কেতিয়াবা খং উঠে, কেতিয়াবা দুখ লাগে, উদাস হওঁ, হতাশ হওঁ। এনে অনুভূতিবোৰে হাঁহিবলৈ নিদিয়ে, কথাই কথাই সকলোৰ বান্ধ মুকলি হৈ পৰে। নিজকে অসহায় অনুভৱ কৰোঁ। কিয় কিয় ইমান আবেগ আছে মোৰ মাজত? স্পৰ্শকাতৰ মনটোৰে মই কি কৰোঁ, কি কৰোঁ শুন তোমালৈ থকা মৰমবোৰেৰে? অকণমান কৃত্ৰিমতা আৰু অলপ মাত্ৰ কঠোৰতা ধাৰে দিয়াচোন মোক, হৃদয়খনৰ কষ্টবোৰ কমাই তোলো। ভাল লগাবোৰ ভাল লগা আৰু বেয়া লগাবোৰ বেয়া লগা বুলিয়ে কওঁ, চাতুৰ্যৰে ঢাকি থব যে নাজানিলো মোক। তোমাক অজস্ৰ ভাল পাওঁ কলো, তোমাৰ বাবে মোৰ শব্দবোৰ সাজু কলো, পুৱাটোতে তোমাক বুকুত সুমুৱাই লওঁ, ৰাতি গভীৰতাত মোৰ বুকুতে নিশ পালি দিয়া অনুভৱ কৰোঁ কৈ দিলোঁ। সপোনত তুমি, উশাহত তুমি, তোমালৈ অপেক্ষা, তোমালৈ হেঁপাহ, তোমাৰ বাবে কাতৰতা, সকলোবোৰেই দুজানিব দিলোঁ তোমাক। হয়তো সেইখিনিতে ভুল কৰি পেলালোঁ, ক'ব নালাগিছিল, ইমানকৈ জাহিৰ কৰিব নালাগিছিল ভাল পোৱা। কিন্তু কেনেকৈ লুকুৱাব পৰা যায় ভাল পোৱা, আগ্ৰহ কিম্বা আন্তৰিকতা? মই যে নিশিকিলো শুন, এই সকলোখিনিৰ বিপৰীতে তোমাক খুব অচিনাকি যেন লাগে, এনে লাগে যেন তুমি উপভোগ কৰিছা মোৰ দুৰ্বলতা। কিয় মই নাজানো তুমি সঁচা নে মিছা, প্ৰেমাস্পদৰ প্ৰেমময় উত্তাপ, বুকুত আকুঁৱালি দুখৰ পৰা নিলগাই ৰখাৰ নিৰাপত্তা, এইবোৰ মোৰ আকাংক্ষা, তুমি বুজানে? তুমি নবুজা, মই নাজানো। তীব্ৰ অভিমানী হৈ পৰিছোঁ মই, নিজক সবল কৰাৰ কচৰত আৰম্ভ কৰিছোঁ। গান এটা গোৱা নাহোন, আবদাৰ নধৰোঁ, মোলৈ লিখা না কবিতা এটি, নকওঁ কেতিয়াও, ঘাঁহনিৰ টিলাটোলৈ নাযাওঁ, সেউজীয়াও নাচাওঁ, গান নাগাওঁ, কবিতাও নপঢ়ো, তোমাক ভাল নাপাওঁ, তোমাক ভাল নাপাওঁ, তোমাক ভাল নাপাওঁ।